ঢিঙৰ ঘটনাক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য। ঢিং কাণ্ডত জড়িত অপৰাধীক গ্ৰেপ্তাৰ কৰা হৈছিল। নিশা অপৰাধীয়ে পলাবলৈ গৈ পুখুৰীত পৰি মৃত্যু হৈছে। অসমৰ এনে ঘটনাৰ ক্ষেত্ৰত আৰক্ষীয়ে তাৎক্ষণিক সিদ্ধান্ত লয়। মহিলাৰ বিৰুদ্ধে হোৱা অপৰাধৰ ক্ষেত্ৰত শূন্য সহনশীল নীতি গ্ৰহণ কৰা হ'ব। তেজপুৰতো অপৰাধীয়ে পলাবলৈ চেষ্টা কৰোঁতে গুলীবিদ্ধ হৈছে। লোকসভা নিৰ্বাচনৰ পিছৰে পৰা ধৰ্ষণৰ দৰে ঘটনা বৃদ্ধি পাইছে। ঢিঙত কেছটো ক'বতো একো নাই। কালি ঘটনা এটা হৈছিলে, পুলিচে অপৰাধীক এৰেষ্ট কৰিছিলে, কালি ৰাতি পলাব চেষ্টা কৰিছিল পানীত জঁপিয়াই পেলাই, এণ্ড হি ডাইড ইন দেট প্ৰচেছ। উস্কা আৰু ইস্কা সামঞ্জস্য এছ আই হে কি আসামে কুচ ঘটনা হোনে সে পুলিচ তুৰন্ত জো ভি একশন লেনা হে তুৰন্ত লেতে হে তো হামাৰা কোই ইসমে কম্প্ৰমাইজ নাহি। যেতিয়া ছোৱালী বা নারীর কথা আহে, মহিলার কথা আহে, উই হ্যাভ এ জিরো টলারেন্স পলিসি।